NHMৰ অধীনৰ সকলো কৰ্মচাৰীৰ কাৰ্যকাল 60 বছৰলৈ নিশ্চিত চৰকাৰী কৰ্মচাৰীৰ সমানে সুবিধা পাব NHMৰ কৰ্মচাৰীসকলে মন্ত্ৰীগোটৰ বৈঠকত কেবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বৰু প্ৰচাৰী স্বায়ত্ত শাসিত পৰিষদ গঠনত অনুমোদন জনোৱা হৈছে কুশৰাজপংকী মৰাণ মটক পৰিষদৰ অন্তৱৰ্তীকালীন পৰিষদ গঠনত অনুমোদন জনোৱা হৈছে বৰু ভাষাক চৰকাৰী সহযোগী ভাষা ৰূপে স্বীকৃতি প্ৰদান কৰা হৈছে চৰকাৰী পথ নিৰ্মাণৰ বাবে মাটি অধিগ্ৰহণত নাথাকিব সমস্যা মাটিৰ গৰাকীৰ পৰা বিভাগে পুনপতীয়াভাৱে ক্ৰয় কৰিব পাৰিব মাটি বহল হ'ব অসম মালা আঁচনিৰ সকলো পথ সমাজ কল্যাণ বিভাগত হ'ব দুটাকৈ সঞ্চালকালয় নাবাৰ্ডৰ পৰা 91 কোটি টকা ঋণৰ বা ঋণ গ্ৰহণৰ বাবে অনুমোদন দিয়া হৈছে